ফ্ৰেণ্ডছ আজি খাম এয়া কি দেখিছে এয়া ঘৰিয়া মাছ এয়া ঘৰিয়া মাছে ফুলকবি বিলাহী আলু জোল আৰু এয়া ঘৰিয়া মাছৰ পেটু এইটো কুলঠি দেখিছে ভাজি থাকোঁতে খাই দিলোঁ আধাখিনি কি মজা খোৱাহে কথা আৰু ঘৰিয়া মাছৰ জোল এক কাঁহী ভাত লৈ লৈছোঁ একদম পুৰা এক কাঁহী ভাত লৈ লৈছোঁ আজি খোৱাহে কথা মাছৰ পিচটো আগতে দেখে কি মজা নহয় খোৱাহে কথা আৰু ঘৰিয়া মাছ কোনে কোনে খাই পাইছে বাৰু কওকচোন মানুহে কোৱা মেখেলা উজাই দিয়ে তেতিয়াহ'লে পঢ়া শুনা মাছৰ পেটু ঘৰিয়া মাছৰ মূৰটো মই ঘণ্টা খাই বেছি ভাল লাগে এইটো ৰাতিপুৱা খাম কালি দুপৰীয়া এতিয়া মই বনালোঁ এলাহ লাগিলে যে বনাবলৈ যাইছে মই খাইছোঁ দেই তিতা কেৰেলা ভাজি ঘৰিয়া মাছ বৈদ্য তিতা এফালৰ পৰা আৱাজ আহি থাকিব মানুহ আছেতো ঘৰত খাই থকা ফুলকবি দুপিচ লোৱা মই দিনত ভাত নাখালোঁ তিতা কেৰেলা ভাজি থৈছিলে এতিয়া খাইছোঁ ৰাতি নাপায় বোলে কিয় নাখায় কাম কৰা হয়
বিলাহী ফুলকবি ধনিয়া পাত মাজতে মই খাব পাইছোঁ দিয়া এনেকৈ সদায় য'তে জেগা বনাই থাকিবা Picadinho de nossa colher. Mas medo. তো বাই বাই আজিলৈ আহোঁ পেজটো ফ'ল' কৰিব হাত চিলিকো মাৰিছোঁ